বিধানসভা নির্বাচনৰ তাৰিখ এতিয়াও ঘোষণা হোৱা নাই কিন্তু সরকার গঠন করিলেই কংগ্রেস দলে ঠিকই শুনিছে আপুনি এশ এখন আসন লাভ কৰি দিশপুৰত গঠন হল মহাজোটৰ সরকার আর মহাজোটৰ মুখ্যমন্ত্রী পতা হল কংগ্রেস দলৰ পৰা মহাজোটৰ সরকার আহি আছে এটা এক সিট আমি পাইছো কংগ্রেস দলৰ মুখ্যমন্ত্রী হবলৈ গৈছে যেটো ইন্টারনেল সার্ভে এই ইন্টারনেল সার্ভেত আমি এশ এখন সিট পোৱাটো আমাৰ নিশ্চিত হৈছে যেহেতু দিশপুৰত কংগ্ৰেছৰ চৰকাৰ গঠন হলেই এতিয়া নতুন চৰকাৰখনৰ প্ৰথমটো কাম কি হ'ব তেওঁ ক'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই দিশপুৰত চৰকাৰ গঠন কৰিয়েই কংগ্ৰেছে প্ৰথম কামটো কৰিব কা আন্দোলনৰ পাঁচজনকৈ শ্বহীদৰ স্মৃতিসৌধ নিৰ্মাণ আমাৰ চৰকাৰ হোৱাৰ ইমিডিয়েটলি পিছত আমি গুৱাহাটীত এটা গ্ৰেণ্ড মেমৰিয়েল কা আন্দোলনৰ নামত আৰু কা আন্দোলনত যিসকল শ্বহীদ হৈছিলে সেইসকলৰ স্মৃতিত এটা গ্ৰেণ্ড মেমৰিয়েল আমি প্ৰতিষ্ঠা কৰিবলৈ ঠিক কৰিছোঁ আৰু এই স্মৃতিসৌধত থাকিব 50 লাখ গামোচা ৰাইজৰ গাঁৱে ভূঞে গৈ ঘৰে ঘৰে গামোচা সংগ্ৰহ কৰিব কংগ্ৰেছে স্মৃতিসৌধত সংৰক্ষণ হ'বলগীয়া এই 50 লাখ গামোচাত থাকিব কা বিৰোধী বাৰ্তা এই মেমৰিয়েলত আমি কি ৰাখিম যে আমাৰ 50 লাখ গামোচা আমি আমাৰ ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছ আৰু প্ৰদেশ কংগ্ৰেছৰ বুথ কমিটিৰ সকলো কাৰ্যকৰ্তাই এইকেইটা দিনত অসমৰ ৰাইজৰ ঘৰে ঘৰে যাব আৰু প্ৰত্যেকৰ ঘৰৰ পৰা এই কা নো কা অৰ্থাৎ কাৰ ওপৰত ক্ৰছ চিহ্ন মৰা একোখনকে নিজে কৰিব মাৰ্কাৰ পেন লৈ যাব তেখেতসকলৰ ঘৰত যাব গামোচা ল'ব গামোচাত এইটো লিখিব আৰু লিখি তেখেতসকলৰ যোগেদি এইটো তেখেতসকলে অৰ্পণ কৰিব গৃহস্থসকলে অৰ্পণ কৰিব আৰু এই 50 লাখ গামোচা আমি এই যিটো গ্ৰেণ্ড মেমৰিয়েল আমি বনাম এই গ্ৰেণ্ড মেমৰিয়েলক এই 50 লাখ গামোচা এই কা বিৰোধী শ্লোগানৰ সৈতে ইয়াক আমাৰ সংৰক্ষিত কৰি ৰখা হ'ব কংগ্ৰেছ সাংসদ আব্দুল খালেকৰ মতে এশ এখনৰো অধিক আসন লাভ কৰি এইবাৰ দিশপুৰত কংগ্ৰেছ তথা মহাজোটবন্ধনেই চৰকাৰ গঠন কৰিব কাৰণ মা কামাখ্যাৰ আশীৰ্বাদ এইবাৰ আছে কেৱল কংগ্ৰেছৰ লগতহে মা কামাখ্যাৰ আশীৰ্বাদ এইবাৰ কংগ্ৰেছৰ লগত আছে কংগ্ৰেছে এশ এখনতকৈ বেছি আসন পাব মা কামাখ্যাৰ আশীৰ্বাদ এইবাৰ কংগ্ৰেছৰ লগত আছে বুলি মই ভাবোঁ এইবাৰ অংক মাষ্টৰৰ ৰূপত সাংসদ আব্দুল খালেক উজনিত কংগ্ৰেছ তথা মহাজোটবন্ধনে লাভ কৰিব 40খন আসন বৰাক মধ্য অসম তথা নামনি অসমত কংগ্ৰেছ তথা মহাজোটবন্ধনে লাভ কৰিব 61খন আসন এইদৰেই কংগ্ৰেছৰ মিছনৰ টাৰ্গেট বাস্তৱ হ'ব আমাৰ যি জৰীপ সমীক্ষা হৈ আছে কংগ্ৰেছ মহাজোটে 101খনতকৈ বেছি আসন পাব তাহলে আমাৰ দলৰ সমীক্ষা আৰু মোৰ হাততো যি সমীক্ষা আছে উজনি অসমত আমি প্ৰায় 40খন আসন পাম নামনি অসম মধ্য অসম আৰু বৰাক উপত্যকা মিলি বাকী 61খন আসন আমি পাম ব্যুৰো ৰিপৰ্ট নিউজ লাইভ